এমুঠি কবিতা, কবি নিৰ্মলাপ্ৰভা বৰদলৈ। বন্দুকৰ শব্দত ৰাতিপুৱাই নে পুৱাই সেই চৰাইটোৰ মাতত, যিটো চৰাই কুটি খাই ৰাতিৰ এন্ধাৰবোৰ লাহে লাহে। আহিনৰ পথাৰৰ গোন্ধ কোনবাকে নাকত আহি লাগিলে মই হেৰাই পাওঁ মোৰ দেউতাক। দোকানৰ জাপ ভঙা গামোচাৰ সুবাসত হেৰাই পাওঁ মোৰ আইক। মই মোক মোৰ সন্তানৰ কাৰণে ক'ত থৈ যাম, ক'ত? আটাইবোৰ আইনাতে মই তোমাৰ মুখ দেখোঁ, ক'তো এখন আইনা বিচাৰি নাপালোঁ য'ত দেখা পাওঁ মোৰ মুখখন এবাৰলৈ। চকুৰ পানী মোৰ মাটিত সৰি সৰি পাথৰ হৈছে, ই ধূলি তিয়াব নোৱাৰে সঁচা, কিন্তু অস্ত্ৰ সাজিব পাৰিব।